চানমাৰী বিহু মঞ্চৰ দুজনমান কমিটীৰ মদাহীয়ে প্ৰেছমেল পাতিছে তাকো কাৰ ওপৰত দিগন্ত ভাৰতীৰ ওপৰত আৰু এইকেইজন মানুহে প্ৰেছমেল পাতি নিজকে চাফাই দিবলৈ বিচাৰিছে যে আমাৰ ভুল নাছিলে দিগন্ত ভাৰতীৰহে ভুল আছিল নমস্কাৰ স্বাগতম জনাইছোঁ সকলোকে মোৰ ভিডিঅ'টোৰ মাজলৈ হঠাতে আহিলোঁ আৰু এটা কমেণ্ট চকুত পৰিল কমেণ্টটোতো কমেণ্টে আৰু এই মদাহীজনে যিটো প্ৰেছমেল পাতি পেলাই মিছা এটা মানে প্ৰমাণ দিবলৈ বিচাৰিছে সেইকাৰণে পতাপত আহি গ'লোঁ মই ভিডিঅ'টো বনাবলৈ আগবেলা মই আপোনালোকৰ মাজলৈ যিটো ভিডিঅ' আগবঢ়াইছিলোঁ তাত আপোনালোকে একদম সুন্দৰ সুন্দৰ মন্তব্য আগবঢ়াইছে আৰু তাৰ মাজতে এটা এইটো কমেণ্ট চাওক মই লগাই দিছোঁ এই কমেণ্টটোৱে বাৰু কি ক'বলৈ বিচাৰিছে তেওঁ কি যুক্তি চাওকচোন কৈছে কি মাতিলে এইজনিবা আৰু শিল্পীবিলাক বোলে কেনেকুৱা আপোনালোকে কমেণ্টটো চালে গম পাব শিল্পীবিলাকে বোলে সেইবিলাক কথা এনেও কয় আৰু মাতিলে যেনিবা যাবনো লাগে কিয় তেওঁ বোলে নাযাওঁ বুলি কিয় নক'লে কিমান অভদ্ৰ অসভ্য ননচেঞ্চ হ'ব লাগিব এই কমেণ্ট কৰাটো আপোনালোকে নিজে ভাবক মানে এতিয়াও এনেকুৱা জীৱ মানে মানুহৰ মাজত জীয়াই আছে ইয়াক এটা জীৱ বুলি কৈছোঁ আৰু ই সঁচাকৈ দুঠেঙীয়া নহয় ইয়াৰ তাত আছে চাৰিঠেঙীয়া জীৱ জন্তুৰ ব্ৰেইনটো অসমীয়া জীৱ জন্তুৰ ব্ৰেইনটো আছে বুলি ক'লেও মানে মোৰ ভুল হ'ব কাৰণ আজিকালি জীৱ জন্তুৰো মানুহতকৈ বহুত জ্ঞান আৰু যি কি নহওক বাৰু এই কমেণ্ট কৰাটোতো এইটো বাৰু এইটো বাদ দিছোঁ আৰু এইটো মই জন্তুৰ শাৰীতে ধৰিছোঁ এইটো যিটোৱে যে প্ৰেছ মেল পাতি পেলাই আপোনালোকৰ মাজত মই লগাই দিম চাব এইটো এই ঠাকুৰীয়া মাকুৰীয়া এইটো এইটোক বাৰু দেখিলেই শিয়াল যেন নালাগেনে তাৰ মুখে চুখে কথা কোৱা অংগী ভংগী গোটেই এটা শিয়াল মদাহী টাইপৰ আৰু সি এতিয়া যিমানেই চাফাই নিদিয়ক যিমানেই যি নিদিয়ক মদাহীক মদাহী বুলি মানুহে তাক পৰিচয়টো পাই গৈছে আৰু তেওঁ যে যুক্তি দৰ্শাইছে এইখনত স্বাক্ষৰ আছে মই আপোনালোকক লগাই দিম চাব স্বাক্ষৰ কৰি থোৱা আছে কিবা কৰি থোৱা আছে মই তাক এটা প্ৰশ্ন কৰিছোঁ বিহু চাবলৈ যোৱা মানুহবিলাকেও ধুতি পাঞ্জাবী পিন্ধি যাব লাগিব নেকি তই যদি ইমান সচেতনেই তই যদি বিহুৰ ইমান মৰ্যদায়েই ৰাখিছ তেন্তে হ'লে তই মুটনি খাই পেলাই সেই বিহু মঞ্চত উঠিছিলিগৈ কিয় হা তই যদি ইমান ভালেই তোৰ এৰিয়াত সেইদিনাখন কিয় মদৰ দোকানবিলাক বন্ধ নাৰাখিলি কাক কথা ক'বলৈ আহিছ তই হা ধেমাধৰা এটা ক'ৰবাৰ এইটো ধেমাধৰা হ'ব চাগে ধেমাধৰাৰ কাৰণে তাৰ বৰ্বৰ কথা আৰু এইটো মুখখন দেখিলেই যে একদম এনেকুৱা মানে খং উঠে নহয় মানে কিছুমান বহুতখিনি কণ্ট্ৰ'ল কৰি পেলাইহে মই এতিয়া আছোঁ অইনৰ হৈ পেলাই মই ইমান মাত মাতিমলৈ নগ'লোঁ হয় কিন্তু আমি কিছুমান শিল্পীক সৰুৰে পৰাই দেখি আহিছোঁ আৰু বিশেষতে দিগন্ত ভাৰতীক গম পাইছে আৰু তেওঁ মহিলাগৰাকীক মই সঁচাকৈ বহুত বহুত ধন্যবাদ দিছোঁ আৰু অৱশ্যে মই কালিহে তেওঁক মানে মানুহগৰাকীক মই চিনি পাইছোঁ দেই কিন্তু সাহস দেখি যুক্তি দেখি মই নিজকে মানে গৌৰৱবোধ কৰিছোঁ মাইকী মানুহ হ'লে তেনেকুৱা হ'ব লাগে গতিকে মই প্ৰথমতে এই শিয়ালটোৱে কি প্ৰেছ মেল পাতি কিমান ভুৱা কথা কৈছে এইটো আপোনালোকলৈ আগবঢ়াইছো আপোনালোকে চাওকচোন আৰু তাৰ যুক্তিৰ লগত সি মেইন কথাটো ফালৰি কাটি কাটি কি যুক্তি দিছে আৰু কাষত দুটা মদাহী বহুৱাই লৈছে মানুহগৰাকীয়ে কৈছিলে নহয় তিনিটা উঠি আহিছিলে বুলি সম্ভৱ এই তিনিটাই হ'ল উৰ্ঘুৰ মদাহী আৰু এইকেইটাই চাগে উঠি ৰজা বহি ৰজা হৈ আছে তাত গতিকে আপোনালোকে চাই লওক স্বাক্ষৰ আছে তেখেতৰ স্বাক্ষৰত ইয়াতে দুই নম্বৰ পইণ্টটো আছে যে জাতীয় সাজপাল পৰিধান কৰিহে আমাৰ মঞ্চত উঠিব লাগিলে আৰু মঞ্চত উঠিলে তেওঁ এইটো অপৰিহাৰ্য আমাৰ তেওঁৰ বাধ্যতামূলক আৰু তাৰপিছত পঞ্চম কথা হৈছে তাতে আমাৰ সভাপতি সাধাৰণ সম্পাদক সাংস্কৃতিক বিভাগৰ সভাপতি সম্পাদকে কিবা এটা ধৰা ইছ্যু থিয় হ'লে সেই ইছ্যুটো আমাৰ হস্তক্ষেপ কৰাত ইয়াতে অধিকাৰ দিছে আৰু এইটো তেওঁ স্বাক্ষৰিত তেওঁ নিজে স্বাক্ষৰ কৰিছে এতিয়া কথাটো হ'ল তেওঁ যেতিয়া সংগীতানুষ্ঠান পৰিৱেশন কৰিছে তেখেতৰ হাজবেণ্ড দিগন্ত ভাৰতী আমি দিগন্ত ভাৰতী কিন্তু মঞ্চ মাতা নাছিলো আমি তেওঁ নিয়ন্ত্ৰিত কৰি কৰাও নাই কিন্তু হয়তো তেওঁ নিছে যে সংগীতানুষ্ঠান পৰিৱেশন কৰিছে তেখেত আহিছে আৰু তেওঁ অকণ তেওঁ কেইজনমান শিল্পীয়ে ইয়াতে অনুষ্ঠানো চাই আছিলে চাই থকাতে কমপ্লেইন আহি কৰি বিভিন্ন আমাৰ বিষয়ববীয়াক কিয় নাইছে যে আপোনালোকে যিহেতু বাকী শিল্পীসকলক মঞ্চত উঠিব নিদিয়ে জাতীয় সংস্থা নহলে এই দিগন্ত ভাৰতী কেনেকে মঞ্চত উঠে অভিযোগটো কিন্তু শিল্পীৰ ফালৰ পৰা কেইবাজনো শিল্পীয়ে কিন্তু কৈছে আমাৰো মানুহে কমপ্লেইন দিছে এতিয়া মই অফিচৰ পৰা তপাতকৈ দৌৰি গৈছোঁ আৰু মূৰত কালচাৰৰ সভাপতিয়ে মন্তক সুধিছোঁ যে আপোনালোকে দিগন্ত ভাৰতী মাতিছে নেকি তেওঁলোকে কৈছে যে আমি নিমন্ত্ৰণ কৰা নাই আমি অঞ্চলত নিমন্ত্ৰণ কৰি থকা নাই শেষ নিশা এতিয়া আমাৰ বিভিন্ন কাম আছে সেই কামখিনিতো আমি কৰি ল'ব লাগিব আমাৰ আজিৰ চাৰি চতুৰ্থ নিশাৰ যিখিনি কাৰ্যসূচী আছে আমি নিয়মিকৈ কৰিব লাগিব তাৰপিছতহে আমি বহিম এইটোতো এনেকুৱা কথা নহয় যে এইমাত্ৰ পৰিৱেশন কৰিব কাৰণে বিভিন্ন যেতিয়া আমি এটা কাৰ্যসূচী আছে বিভিন্ন ধৰণৰ অসুবিধা বিভিন্ন ধৰণৰ প্ৰত্যাহ্বান আছে সেই প্ৰত্যাহ্বান এতিয়া বৰষুণ দিছে বোকা হৈছে এইবিলাকতো আমি ঠিক কৰিব লাগিব আমি এটা মানুহ আহিব জনসাধাৰণ আহিব আমি সেই গোটেই পৰিৱেশটো সৃষ্টি কৰিব লাগিব আজি নিশাটো যাব দিয়ক নিশাটো যোৱাৰ পিছত

আমাৰ যদি কনচাৰ্ণ ব্যক্তিয়ে কৰিলে হয় আজি সাংস্কৃতিক বিভাগৰ সভাপতি সম্পাদকে কৰিলে তেতিয়া এইটো নিশ্চয় ভুল হ'ব কিন্তু যদি আমাক আনকনচাৰ্ণ তেতিয়া চাওক মই এটা কথা কৈছো আমাৰ চাৰিশৰো অধিক মেম্বাৰ আছে চাৰিশ মেম্বাৰক তুমি কাৰ লগত সম্পৰ্কটো মই নাজানো কাৰোবাৰ লগত হয়তো ব্যক্তিগত সম্পৰ্ক হ'ব পাৰে ঘৰুৱা সম্পৰ্ক হ'ব পাৰে হয়তো তেওঁ সেইটো ক'লে যে তেওঁ ভাল লগাব কাৰণে তুমি মাতি দিলা ময়ো মাতি দিলা কিন্তু এইটোতো অসম্ভৱ তেনেকে মই কৈ আছো যে আমাৰ কৰ্মী বিষয়ববীয়াই কিবা কৰিছে নেকি বিষয়ববীয়া কিবা কৰিছে নেকি

যিহেতু আমাৰ খুব ছিনিয়ৰ এজন চানমাৰী বিহুৰ হেৰি আমাৰ মানে বিশেষ সন্মানৰ আমাৰ হেৰি কি আপোনাৰ বলেন ভঁৰালী তেওঁ কাউঞ্চিলাৰ তেওঁ বিচাৰিছিলে যাতে তোমাৰ অনুষ্ঠানত দিগন্ত আহিবনে মই ভাবিছোঁ যদি এনে থাকে বা কাম নাথাকে আহিব ক'ৰবাত ক'ৰবাত তেনেকৈ যায় কিন্তু ইমান মোৰ অনুষ্ঠানবিলাকত তেনেকৈ ইমান নাযায় কাৰণ কাম থাকে কালি যিহেতু হেঙেৰাবাৰী হৈ গ'ল লগে লগে এইখনত আহিলো বেলেগ কাম নাছিলে কমিটিৰ মানুহে নি আগফালে বহাইছে এনেকে তাৰ পিছত মানে কি মই অনুষ্ঠান পৰিৱেশন কৰিছো সিহঁতৰ ইচ্ছাটো হ'ল দিগন্ত ভাৰতীক ষ্টেজত এবাৰ উঠাব লাগে তেওঁ কৈছে মই মঞ্চত নুতো আজি মই অডিয়েঞ্চ তাৰ অনুষ্ঠান চাবলৈ আহিছো তেতিয়া তাতে তলতে তেওঁ গামোচা পিন্ধাই দিলে আৰু বাৰে বাৰে গান গোৱাৰ কথা কৈ আছে তেতিয়া মই সেই তেজ বগোৱা সপোনটো গাইছিলো তেতিয়ালৈকে ছটামান গান গাইছোঁৱেই তেতিয়া তেওঁ তাৰ পৰা তলৰ পৰাই দুই লাইন গাই দিছে বাছ হ'ল আকৌ কৈ আছে আপুনি মঞ্চত উঠিব লাগিব পিছত উঠিম পিছত উঠিম এনে কৈছে তেওঁ উঠিব খোজাই নাই য'ত গালোঁ মই এক ঘণ্টা দহ মিনিটমান হৈ গ'ল নেকি গান গোৱা তাৰপিছত আকৌ লাগে এতিয়া তেতিয়া বিহু চলি আছে মই বিহু গাই আছোঁ আৰু দুগৰাকী খুব স্বনাম ধন্য দুহেজাৰ ষোল্লৰ মেধুস্মিতা ডেকা সম্ৰাজ্ঞী তেওঁ নাচি আছে আৰু এগৰাকী কৰবি হাজৰিকা নেকি বাইদে গৰাকী তেওঁ তেনেকুৱা দুয়োগৰাকী নাচি আছে ইমান মানে তেওঁলোকে জাজমেণ্টো কৰিছে চাগে ৰাতিপুৱা চানমাৰী বিহুত তেনেকুৱা মানুহে মোৰ লগত নাচিও আছে দেই তেতিয়াই দিগন্ত পাঁচজন মানে ষ্টেজত উঠাই দিছে মাইক্ৰফোনটো দি পেলাই তেওঁ মঞ্চত উঠিয়ে তেওঁ মোক কৈছে হেৰি কি কওঁ বিহুৰবিধ চলিয়ে আছে মই চা বিহু গাই দিওঁ আমি গোৱা বিহুটো সেই পলৰীয়া বুলি ষ্টাৰ্ট কৰিছোঁ তিনিজন মানুহ আহিছে আহি এনেকৈ আৰু দিগন্ত দাক এনেকৈ এনেকৈ ধৰি লৈ প্ৰথমটো বুজিয়ে পোৱা নাই মই আমি মানে খুব ইতিবাচক হৈ থাকোঁতো কিবা ক'ব আহিছে চাগে এনেকৈ ভাবিছোঁ তাৰপিছত ৱেইটো মানে ভাল লগা নাই এনেকৈ একো কোৱা নাই এনেকৈ আহিছে ওচৰত আহি পেলাই দেখোন এনেকৈ টানি নিয়া নিচিনাকৈ হাতত ধৰি পেলাই এনেকৈ লৈ গৈছে লৈ যায় মই পাত্তা পোৱা নাই নাচোন বন্ধ হৈ গ'ল আমাৰ মিউজিক বন্ধ হৈ গ'ল মোৰ কি হ'ল মানে বেয়া দেখা হৈ গ'ল ন গোটেইখন ধুনীয়া জমি আছিলে তাৰপিছত মই সুধিলোঁ সেইজন সীমান্ত ঠাকুৰীয়া মানুহজনৰ নাম পিছত গম পাইছোঁ তিনিজন আছিলে এজন দাৰিয়া আৰু এজন আছিলে কলাকে তাৰপিছত এই কৈছে হেৰি মই কি হ'ল দাদা বুজি নাপালোঁ মানে এইটো তেওঁ এনেকৈ ধৰি নহয় তেওঁ মঞ্চত অশ্ৰদ্ধা কৰিছে আমাৰ মঞ্চত মঞ্চ জীনছ পিন্ধি উঠিছে নহয় নহয় আমাৰ ইয়াতে মঞ্চত এনেকৈ উঠিব নোৱাৰে নহয় প্ৰপাৰ আমাৰ অসমীয়া সাজত উঠিব লাগিব এইটো মঞ্চক অশ্ৰদ্ধা কৰিছে তেওঁ নামিব লাগিব এনেকুৱা

আচৰণ বিধিৰ পৰা আৰম্ভ কৰি পিন্ধা উৰাৰ পৰা মোৰ কোনো ক'তো বিতৰ্কত নাই মই কোনোদিনেই নাই বিতৰ্কত কিন্তু এই ধৰণৰ কালি অবাঞ্চিত ঘটনাটো মই দুখ পাইছোঁ কাৰণ মোৰ লগত তেওঁলোকে মোক যেন অচিনাকি কোনোবা এজন সাধাৰণ হেৰি মানে মই জোৰ জবস্তি ষ্টেজত উঠিছোঁ সেইধৰণে ট্ৰিট কৰিছে মোক কওক তেওঁলোকৰ ড্ৰেছ ক'ড আছে কিবা আছে মোক মোকতো তেওঁলোকৰে দুজনেই মাতি নি পেলাই উঠাইছে ষ্টেজত সন্মুখত বহি থকা অডিয়েঞ্চ হিচাপে মই বহি আছোঁ মইতো গান গাব যোৱা নাই তাত তেওঁলোকৰে দুজনমানে মোক মাতি নিছে কৰ্মকৰ্তা বেজ পৰিহিতা হেৰি গামোচা চামোচা লৈ এজনৰ নাম জয়ন্ত মাতি নি পেলাই আৰু মই যেতিয়া গৈছোঁ চোফাখনৰ পৰা ষ্টেজলৈ ষাঠি ষাঠি ফুটমান দূৰ দূৰত্ব মই ইমান দূৰ খোজকাঢ়ি গৈছোঁ লগত তেওঁলোক গৈছে সন্মুখত বিষয়ববীয়া কৰ্মকৰ্তা বহুত কেইগৰাকীগৰাকী বহি আছে যদি তোমালোকৰ ইমানেই কটৰ নিয়ম আছে বাকী কেইগৰাকীয়েওতো মনত কৰি দিব লাগিছিল বাকীকেইটাক যে ৰ'ব এই দাদাৰ বা ভাইটিৰ হেৰি জীন্স পিন্ধি আছে যদিও ও ও ও ও এইটোৱে পিন্ধি আছোঁ তলত জীন্স পিন্ধি আছে আমাৰ নিয়ম মতে নাযায় গতিকে তেওঁ হেৰি কিবা গালে তলৰ পৰাই গাওক বা নালাগে উঠিব তেওঁলোকৰ কাৰো মূৰত এই কথাটো অহা নাই যে মই মঞ্চত উঠিলোঁ এটা বিহু গালোঁ ভাসতী গীত গাই থকাৰ মাজতে তাৰ মাজতে হঠাৎ তালিবানী কাৰোবাৰত তিনিজন আহিছে আহি পেলাই মানে এনে মানে ৰোধ ব্য ব্যৱহাৰটো অলপ কঠিন ব্যৱহাৰ তেওঁলোকৰ নিশ্চয় বাইদেগৰাকী ভিডিঅ'টো দেখিলে নহয়নে আৰু কোন সঁচা কোন মিছা নিশ্চয় আপোনালোকে গম পাইছে কথাত চাই আৰু এই মদাহী শিয়ালটোৱে কেনেকুৱাখন মুখখন ৰং বিৰং সলাই আছে আপোনালোকেতো দেখিছে গতিকে আৰু কি ক'ব আৰু এইটোৱে মানে মই কওঁ যে নেক্সট টাইম যাতে আৰু এনেকুৱা হ'ব নালাগে ইমানেই ক'লোঁ আৰু পৰাপক্ষত সকলো শিল্পী এক হৈ পেলাই ইয়াৰ ওপৰত তদন্ত মানে কৰিব লাগে আৰু এইটোক যদি চান্দমাৰী বিহু কমিটি সঁচাকৈ মানে জ্ঞানী হয় হা জ্ঞানী হয় সজাগ হয় তেন্তে হ'লে এইটোক গতিয়াই পেলাই বাহিৰ কৰক এইটোক নহয় এই তিনিটাক গতিকে এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই